নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 যে ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই প্ৰিমাকৰ্ট ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিম। এই প্ৰিমাকৰ্ট ইনজেকশ্যনটো কি কি বেমাৰত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, কোম্পানী নাম আৰু এই ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত কি কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে মই এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, প্ৰিমাকৰ্ট ইনজেকশ্যনটো মেকলয়ড কোম্পানীয়ে মেনুফেকচাৰ কৰিছে আৰু এই পেকটো 100 mg পেক হয় আৰু ইয়াৰ মূল্য হ'ল 40 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। তো বন্ধুসকল, এই প্ৰিমাকৰ্ট ইনজেকশ্যনটোত থকা কণ্টেণ্টসমূহ হ'ল ইয়াতে হাইড্ৰকৰ্টিছন, ছ'ডিয়াম চক্সিনেট আছে। বন্ধুসকল, এই ইনজেকশ্যনটো যিসকল লোকৰ এলাৰ্জিক ৰিয়েকশ্যন আছে সেইসকলৰ বাবে ব্যৱহাৰ কৰা হয়। চৰাইচিছ বেমাৰ, ইনফ্লামেটৰী ৰোগ যেনে একজিমা, কাণত হোৱা খুজুলি, চকুত হোৱা খুজুলি আদি বেমাৰত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, শৰীৰত হোৱা যিকোনো ধৰণৰ খুজুলি এই ইনজেকশ্যনে আৰাম কৰি দিয়ে, যেনেকৈ আপোনাৰ স্কিনত হোৱা যিকোনো ধৰণৰ ইনফেকশ্যন, চকুৰ সমস্যা, চকুত হোৱা খুজুলি আদি বেমাৰৰ বাবে 100% কাম কৰে। বন্ধুসকল, এই পেকটোত ইনজেকশ্যনৰ গুৰি আৰু ইয়াতে ডিষ্টিল ৱাটাৰ আছে, আপোনালোকে পানীৰ সৈতে মিক্স কৰি ল'ব আৰু এই ইনজেকশ্যনটো আপোনালোকে ইণ্টাৰমাস্কুলাৰ আৰু ইণ্টাৰভেনিয়াছ হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। তো বন্ধুসকল, আপোনালোকে এই ইনজেকশ্যনটো অভাৰড'জ ব্যৱহাৰ নকৰিব আৰু যিসকল লোকৰ প্ৰেগনেঞ্চি বা গৰ্ভৱতী মহিলা আছে সেইসকলে কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ শৰীৰৰ বিষ, অতিৰিক্ত খুজুলি, ছাল ৰঙাবৰণ হোৱা, মূৰ ঘূৰোৱা সমস্যা, এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে তেন্তে আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এই প্ৰিমাকৰ্ট ইনজেকশ্যনটো ব্যৱহাৰ কৰক। আপোনাৰ যিকোনো ধৰণৰ খুজুলি হওক, স্কিনৰ সমস্যা হওক, চকুৰ খুজুলি হওক বা যিকোনো ধৰণৰ খুজুলি হওক, আপোনাৰ ঠিক কৰাত সহায় কৰিব। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ইনজেকশ্যনটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।